নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ জব ইডুকেশ্যন ইউটিউব চেনেল টু জবলৈ বন্ধু বান্ধৱীসকল আজি মই এটা বিশেষ বিজ্ঞাপন লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ আজি এই বিজ্ঞাপনটো বেংকৰ পৰা আহিছে আৰু ইয়াতে মুঠ পদ আছে আপোনালোকৰ পাঁচশটা পদ আছে আৰু পদসমূহ পিয়নৰ পদ হয় গতিকে আপোনালোকে এই পিয়নৰ পদসমূহৰ কাৰণে আপোনালোকে আবেদন কৰিবলৈ কেনেধৰণে কৰিব আবেদন আৰু ইয়াৰ শিক্ষাগত অৰ্হতা আপোনালোকে নিশ্চয় থামনাইলত দেখা পাইছেই যে দশম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগে আৰু কোন বেংকত এই জবসমূহ আহিছে ইয়াত কেনেধৰণে আপোনালোকে আবেদন কৰিব ইত্যাদি সকলোখিনি কথা জানিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু বন্ধু বান্ধৱীসকল আপোনালোক যদি মোৰ চেনেলত প্ৰথমবাৰলৈ আহিছে তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা অল ন'টিফিকেশ্যনটো অন কৰি দিব যাতে আপোনালোকে এনেধৰণৰ চাকৰি বিজ্ঞাপনবোৰ সৰ্বপ্ৰথমে লাভ কৰিব পাৰে বন্ধু বান্ধৱীসকল আহক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে বিজ্ঞাপনটো নিশ্চয় দেখা পাইছে বিজ্ঞাপনটো আহিছে বেংক অফ বৰোদাৰ পৰা বেংক অৱ বৰোদাত এই পিয়নৰ পথসমূহ আছে এই পথসমূহৰ কাৰণে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব অনলাইন আবেদনটো আপোনালোকৰ তিনি মে'ৰ পৰা আৰম্ভ হৈছে অৰ্থাৎ আজিৰ পৰা হৈ আছে মই ভিডিঅ'টো যিহেতু তিনি তাৰিখে বনাইছোঁ গতিকে মই আজি বুলিয়েই কৈছোঁ আৰু ইয়াৰ আপোনালোকৰ লাষ্ট ডেটটো ইয়াতে তেইছ মে'লৈকে থাকিব গতিকে তেইছ মে'ৰ ভিতৰত আপোনালোকে অনলাইন আবেদন কৰিব লাগিব আৰু যিটো ইয়াৰ এপ্লিকেশ্যন ফিজ সেই এপ্লিকেশ্যন ফিজটো আপোনালোকে তেইছ মে'ৰ ভিতৰত পে'মেণ্ট কৰিব লাগিব এতিয়া আমি আহোঁ এই পথসমূহ কি কি ইয়াৰ সবিশেষ আপোনালোকক মই জনাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে চাব এই পথসমূহ কিহৰ পদ ওলাইছে আপোনালোকে ইয়াতে এবাৰ ভাল ধৰণে চাই ল'ব পাৰিব পদটো কি আছে মই আপোনালোকক ইয়াতে পদটো দেখাই দিব বিচাৰিছোঁ আপোনালোকে চাব পাৰিব ইয়াতে মুঠ যিখিনি পদ আছে এই পদসমূহ যিহেতু মই অলৰেডি আগতে কৈছোঁ যে পিয়নৰ পদ হয় অফিচ এচিষ্টেণ্ট পিয়ন অফিচ এচিষ্টেণ্ট পিয়নৰ পদ হয় এই পদসমূহৰ আপোনালোকৰ চাওক সকলো ৰাজ্যতে আছে মানে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্য আছে এই ৰাজ্যবিলাকৰ প্ৰায়বিলাক ৰাজ্যতে আছে ইয়াৰে মুঠ পদ আপোনালোকে ইয়াতে দেখা পাইছে এইটো ফাইভ হাণ্ড্ৰেড ফাইভ হাণ্ড্ৰেডটা পদ ইয়াতে আছে ইয়াত আমাৰ অসমৰো পদ আছে অসমত যদি আপোনালোকে চাব বিচাৰে দুই নম্বৰত আমাৰ অসম আছে অসমত মুঠ ভেকেঞ্চি আছে আমাৰ চাৰিটা ইয়াৰে এই চাৰিটা পদৰে এটা অ' বি চি ৰিজাৰ্ভেশ্যন দিয়া হৈছে আৰু আনৰিজাৰ্ভত দিয়া হৈছে তিনিটা পদ গতিকে আপোনালোকে সকলোৱে এই পদৰ কাৰণে আবেদন কৰিব পাৰিব যে আপোনালোকে এইটো নহয় যে অসমৰ কাৰণে পদ কম আছে গতিকে অসমৰ মানুহে আমি এপ্লাই নকৰোঁ আপোনালোকে বিভিন্ন জিলাত বা বিভিন্ন ৰাজ্যত আপোনালোকে এই পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব আৰু অসমৰ বাহিৰতে হওক বা অসমতে হওক আপোনালোকে এই চাকৰি লাভ কৰিব পাৰিব এতিয়া পদসমূহ মুঠ আপোনালোকে দেখা পালেই আৰু বাকী বাকী ৰাজ্যসমূহতো আছে মেক্সিমাম আপোনালোকৰ হায়েষ্ট পদ আছে গুজৰাট গুজৰাটত আপোনালোকৰ এইট্টি পদ ইয়াতে আছে গতিকে যদি যিসকলে গুজৰাটত চাকৰি কৰিবলৈ ইচ্ছা আছে তেওঁলোকে ডাইৰেক্ট এই পদৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে পাবৰ কাৰণেও খুব সহজ হ'ব আৰু যিহেতু ইয়াৰ কোৱালিফিকেশ্যনটো খুব কম প্ৰয়োজন হৈছে আপোনালোকে এইটো দেখিছে যিহেতু এইটো আমাৰ পদটো হৈছে পিয়নৰ পদ গতিকে আপোনালোকে ইয়াতে খুব কম শিক্ষা হ'লেও ইয়াতে আবেদন কৰিব পাৰিব এতিয়া আমি আহোঁ এই পদসমূহৰ কাৰণে আপোনালোকৰ বয়সৰ সীমাৰ কথা প্ৰথমে চাওক আপোনালোকে পোষ্টটো আপোনালোকে ইয়াতে দেখিছে অফিচ এচিষ্টেণ্ট পিয়ন পিয়নৰ পদ মুঠ ভেকেঞ্চি আপোনালোকে ইয়াতে দেখা পালে পাঁচশ পদ আছে আৰু ইয়াতে বয়সৰ কথাটো দিছে বয়সটো ওঠৰৰ পৰা ছাব্বিছ বছৰৰ ভিতৰত হ'ব লাগিব ওঠৰৰ পৰা ছাব্বিছ বছৰ আৰু এইটো আপোনালোকৰ কাৰণে যিটো এজ এইজটো আপোনালোকৰ মেট্ৰিকৰ যিটো আপোনালোকৰ ক্লাছ টেনৰ এডমিট বা চাৰ্টিফিকেট বা মাৰ্কশ্বিটৰ তাৰ পৰা প্ৰডিউচ কৰিব পাৰিব নহ'লে বাৰ্থ চাৰ্টিফিকেটো আপোনালোকে প্ৰডিউচ কৰিব পাৰিব আৰু ইয়াৰ কাৰণে আপোনালোকৰ এইজৰ ৰিলেক্সেশ্যন পাব ৰিলেক্সেশ্যনখিনি মই আপোনালোকৰ পিছত কৈ আছোঁ আপোনালোকে চাই থাকিব আৰু ইয়াৰ কাৰণে আপোনালোকৰ চেলাৰীটো কিমান দিব পে' স্কেল আপোনালোকে এইটো চাব পাৰিব পে' স্কেলৰ কলমটো আপোনালোকে ইয়াতে দিয়া আছে আপোনালোকে এইটো ভাল ধৰণে চাই ল'ব পাৰিব আৰু ইয়াৰ কাৰণে আপোনালোকৰ নেশ্যনেলিটি কি কি হ'ব লাগিব এইটো আছে আমাৰ যিহেতু ইণ্ডিয়ান হয় গতিকে আমি ইয়াতে চাব পাৰিব আপোনালোকে ইণ্ডিয়ান চিটিজেন আছে ইণ্ডিয়ান চিটিজেন হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এইজৰ ৰিলেক্সেশ্যনৰ কথাও ইয়াতে আছে আপোনালোকে ৰিলেক্সেশ্যনটো চাই ল'ব যিসকল শ্বিডিউল কাষ্ট আৰু শ্বিডিউল ট্ৰাইবৰ আছে তেওঁলোকৰ কাৰণে ফাইভ ইয়াৰ্ছ আপাৰ এজৰ ৰিলেক্সেশ্যন আৰু আদাৰ বেকৱাৰ্ড ক্লাছেছ অৰ্থাৎ অ' বি চি ইৰ কাৰণে আপোনাৰ থ্ৰী ইয়াৰ্ছ আৰু পাৰ্চন উইথ বেক্স অফ ডিচেবিলিটিৰ কাৰণে আপোনালোকৰ দহ বছৰ আৰু এক্স চাৰ্ভিচমেনৰ কাৰণে ইয়াতে দিয়া হৈছে যিসকলৰ কাষ্টত পৰে তেওঁলোকে অলপ বেছি পাব ফিফটি ইয়াৰ্ছলৈকে পাব এছ চি আৰু এছ টি কেণ্ডিডেটসকলে এইটো ইয়াতে উল্লেখ কৰা আছে বাকীখিনি ইয়াতে আপোনালোকে চাই ল'ব পাৰিব খুব সহজ ভাষাত ইয়াতে উল্লেখ কৰা আছে গোটেইখিনি কথাখিনি মই যিমানটো পাৰোঁ আপোনালোকক জনাই দিছোঁ আৰু আমি ইয়াতে আপোনালোকৰ যিখিনি পদ আছে পদসমূহৰ কাৰণে শিক্ষাগত অৰ্হতাটো কিমান আছে মই সেইটো আপোনালোকক বিশেষকৈ দেখাই দিব বিচাৰিছোঁ কিমান শিক্ষাগত হ'লে আপোনালোকে এই পদৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকে চাওক ইডুকেশ্যনেল কোৱালিফিকেশ্যন এইটো নিশ্চয় আপোনালোকে দেখিছে ইডুকেশ্যনেল কোৱালিফিকেশ্যন এই ইডুকেশ্যনেল কোৱালিফিকেশ্যনটো আপোনালোকৰ লিখা হৈছে ক্লাছ টেন ষ্টেণ্ডাৰ্ড পাছ আপোনালোকে টেন ষ্টেণ্ডাৰ্ড পাছ হ'লে এই পদৰ কাৰণে আবেদন কৰিব পাৰিব এইটো হৈছে আপোনালোকৰ শিক্ষাগত অৰ্হতা আৰু ইয়াত আবেদন কৰিবলৈ হ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব আৰু এপ্লিকেশ্যন ফিজটোৰ কথা ইয়াতে মই আপোনালোকক জনাই দিছোঁ এপ্লিকেশ্যন ফিজটো হৈছে আপোনালোকৰ ছিক্স হাণ্ড্ৰেড ৰুপিজ হ'ব যিসকল জেনেৰেল বা ই ডব্লিউ এছ বা অ' বি চি কেণ্ডিডেটৰ কাৰণে আৰু এছ চি কেণ্ডিডেটসকলৰ কাৰণে এছ চি এছ টি পি ডব্লিউ বি ডি কেণ্ডিডেটসকলৰ কাৰণে এক্স চাৰ্ভিচমেন তেওঁলোকৰ কাৰণে হাণ্ড্ৰেড ৰুপিজ আপোনালোকে পে'মেণ্ট কৰিব লাগিব এইটো আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব এইটো এপ্লিকেশ্যন ফিজ আপোনালোকে অনলাইনত পে'মেণ্ট কৰিব লাগিব এইখিনি কথা আপোনালোকে জানিলে আৰু ইয়াৰ কাৰণে আপোনালোকৰ যিটো এক্সাম হ'ব এক্সাম ষ্ট্ৰাকচাৰটো ইয়াতে দিয়া আছে এক্সাম ষ্ট্ৰাকচাৰটো আপোনালোকে ইয়াতে চাই ল'ব পাৰিব ট'টেল আপোনালোকৰ হাণ্ড্ৰেড কুৱেশ্যন হ'ব এইটো মাল্টিপুল চইচ কুৱেশ্যন হ'ব হাণ্ড্ৰেড কুৱেশ্যন হাণ্ড্ৰেড মাৰ্কছৰ ইয়াতে আপোনালোকৰ এক্সামটো হ'ব আৰু এইট্টি মিনিটছৰ কাৰণে এক্সামটো হ'ব যিটো এক্সাম আপোনালোকৰ হ'ব এক্সামটো ছাবজেক্টকেইটাও আপোনালোকে দিয়া আছে জেনেৰেল ইংলিছ এণ্ড লেংগুৱেজ জেনেৰেল এৱাৰনেছ এলিমেণ্টেৰী এৰিথমেটিক আৰু এটা আছে ৰিজনিং এইকেইটা আপোনালোকৰ বিষয়ত আপোনালোকৰ পঁচিছ পঁচিছকৈ ট'টেল হাণ্ড্ৰেডটা কুৱেশ্যন আৰু হাণ্ড্ৰেড মাৰ্ক আপোনালোকৰ ইয়াতে আহিব এইটো আপোনালোকৰ এক্সামিনেশ্যন পেটাৰ্ণটো আৰু এক্সামিনেশ্যনৰ কাৰণে আপোনালোকৰ পেপাৰবিলাক কি আমাৰ অসমৰ কেণ্ডিডেটসকলৰ কাৰণে আপোনালোকে চাব পাৰিব ইয়াতে কি কি লেংগুৱেজ আপোনালোকে চাব পাৰিব ইংলিছ হিন্দী আৰু আছামিছ এই তিনিটা ভাষাত থাকিব লোকেল লেংগুৱেজ আছামিজ বঙালী আৰু বড়ো এইকেইটাও আপোনালোকে ইয়াতে কুৱেশ্যন পেপাৰ পাই যাব গতিকে আপোনালোকৰ এক্সাম দিয়াত কোনো ধৰণৰ ইয়াতে অসুবিধা নহ'ব বুলি মই ভাবোঁ আৰু ইয়াক আবেদন কৰিবলৈ হ'লে আপোনালোকে ইয়াৰ অফিচিয়েল ৱেবছাইটত যাব তাৰ পৰা গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু একজামিনেশ্যন চেণ্টাৰসমূহ ইয়াতে দিয়া আছে আপোনালোকে চাব পাৰিব আমাৰ অসমৰ কাৰণে ইয়াতে একজামিনেশ্যন চেণ্টাৰ আমি চাওঁ ক'তনো অসমত চেণ্টাৰ দিয়া আছে ইয়াতে চাওক আপোনালোকে গুৱাহাটী আছে নিশ্চয় এইটো দেখা পাইছে গুৱাহাটী গুৱাহাটীত চেণ্টাৰ আছে গতিকে আপোনালোকে গুৱাহাটীত ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব আমাৰ অসমৰ ভিতৰত গুৱাহাটীত আছে আৰু এইপিনে যদি ওচৰতে আপোনালোকে কৰিব বিচাৰে শিলচৰ আছে শিলিগুৰি আছে তেনেধৰণে আছে আপোনালোকে তাত তেনেকুৱা চেণ্টাৰটো আপোনালোকে চিলেক্ট কৰি ল'ব পাৰিব একজামিনেশ্যন চেণ্টাৰটো আৰু অনলাইন আবেদনটো কৰিবৰ কাৰণে আপোনালোকে ইয়াৰ অফিচিয়েল ৱেবচাইট যিটো আছে বেংক অৱ বৰ্ডাৰ বেংক অৱ বৰ্ডাৰ অফিচিয়েল ৱেবছাইটত আপোনালোকে যাব লাগিব অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে তাতে অনলাইন আবেদনৰ যিটো লিংক আছে লিংকটো পাই যাব সেই লিংকত গৈ আপোনালোকে আবেদনটো কৰি ল'ব পাৰিব আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বুলি মই আশা ৰাখিলোঁ থেংক ইউ